ওর আৰু ৰাতি ৰাতি চাগে তোমাৰ কি পুৰা হ'ল বিষাই চাগে, একশ্যনবিলাক দি থাকা তেনেকৈ ভাল লাগে। তাকে সুধিলোঁ মানে, আমাৰ ল'ৰা এটা আছে চাইকেল 3খনমান লৈ পিনে যাব, ল'ৰা দুটা মানে, তো চাইকেলতে তুমি পাৰিবা ন এই কিবা পিছৰ পিছফালে কেৰিয়াৰ আছে ন তাতে উঠি আহিব পাৰিবা, নহ'লে হেৰি কৰিবা তোমাক এই থা আগত যোনপাত থাম আছে ন তাতে মানে গাৰু দুটামান দি দিম, তুমি তাৰ ওপৰতে বহি আহিব পাৰিবা। নমস্কাৰ, মই শৰত, আপোনালোকে চাই আছে শৰত খৰা ইউটিউব চেনেল। আকৌ পুনৰবাৰ আপোনালোকৰ মাজলৈ এটা প্ৰেংক কল লৈ আহিলোঁ। আজি প্ৰেংক কলটো এটা চেলিব্ৰিটি এজনী চেলিব্ৰিটিৰ লগত হ'ব, আৰু সেই চেলিব্ৰিটিজনীৰ নাম আপোনালোকে থাম্বনেইলটো চাই গমেই পাইছে নাম কি আৰু চিনিয়ে পাইছে আপোনালোকে। চ' তাইৰ লগতে মানে প্ৰেংক কলটো কৰিম, ইনষ্টাগ্ৰামৰ চেলিব্ৰিটি হয়। চ' ভিডিঅ'টো চাওক আৰু এনজয় কৰক, ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব, চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ইফালে আছে পানী বটল, মাল বুলি নাভাবিব পানী বটলহে। ৰিচিভ কৰে নে নকৰে ফোনটো লগাই চাওঁ। হেল্ল' অঁ পম্পী বা হয়নে? অঁ মই পংকজে ক'লোঁ হা, মানে কি তোমাক মানে আমাৰ হেৰি কি কয় শ্বৰ্ট ফিল্ম এখন মানে কি ট্ৰাই কৰা হৈছিলে আমাৰ ইয়াতে, তো শ্বৰ্ট ফিল্মত মানে আপোনাৰ হেৰি আছিলে কেৰেক্টাৰ এটা আছিলে, তো তাতে মানে চইচ কৰা হৈছে তোমাৰ মেইন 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 এক্টৰজনী তোমাকে চইচ কৰা হৈছে মানে, তাকে তুমি পাৰিবা নেকি? মানে কিহৰ কি মানে শ্বৰ্ট ফিল্ম আছে, শ্বৰ্ট ফিল্মখন নাম আছে হেৰি তুমি নাহাঁহিবা বুলি আছে, এনে পাৰ্ট পাৰ্ট ওৱানটো বনালোঁ আমি, চ' পাৰ্ট টুটো মানে তুমি কৰি দিব লাগে। পাৰ্ট ওৱানখনত মানে ছোৱালী এজনী আছিলে তাই মৰি গ'ল মানে, আকৌ নাভাবিবা আকৌ ৰিয়েলত মৰিছে বুলি নাভাবিবা আকৌ, এনে সেই কেৰেক্টাৰতহে মৰিছে হা, এনেই ৰিয়েলত মৰা নাই, মানে কি তাই কেৰেক্টাৰত মৰি গ'ল যে এতিয়া মানে কি আকৌ মানে নতুন হিৰোইন এজনী লাগে আৰু তোমাকে চইচ কৰিলোঁ মানে ইনষ্টাগ্ৰামত বিচাৰি, এনে তুমি পাৰিবানে? কেলে এনেই এনেইতো তেনেকৈ ট্ৰাই কৰি চাব পাৰে ন, আপুনি তুমিতো হেৰি কৰি থাকা ন ইনষ্টাগ্ৰামত ৰিলছ বনাই থাকা, তোমাৰ তুমি যদি পাৰিম বুলি কোৱা তেতিয়াহ'লে তোমাক হেৰিটো দিব পাৰিম আৰু কাহিনীটো অলপ মানে কি কৈ দিব পাৰিম ধুনীয়াকৈ। চ' শ্বুটিংটো আমাৰ ইয়াতে হ'ব আমাৰ গাঁৱতে, চ' তুমি দুখীয়া ঘৰৰ ছোৱালী মানে কেৰেক্টাৰ এটা হ'ব লাগে। ঘৰ মোৰ যোৰহাট হয়, কিবা কৰি আছা নেকি তুমি এতিয়া? এতিয়া এনেই বহি আছে ন, চ' তাকে আৰু তুমি তুমি যে ৰিলছ ৰিলছ বনাই থাকা ন তুমি ইনষ্টাগ্ৰামত আৰু ডেইলি দি থাকা তুমি, অঁ এনেই তোমাৰ ডেইলি দিওঁতে এনেই এনে কঁকাল চকাল বিষ চিক উঠেনে নুঠে, মানে গা চা বিষ উঠেনে? হা হা নহয় তোমাৰতো তোমাৰবিলাক ৰিলছবিলাক চাইছোঁ মই, মানে কি অলপ কষ্ট কৰা ন তুমি, এনে তুমি দিনটো কষ্ট কৰা আৰু ৰাতি চাগে তোমাৰ পুৰা বিষাই চাগে, হয়নে? অঁ তাতে এডজাষ্ট হৈ হৈ গৈছে না, নহয় তুমি তেনেকৈ নাচি থাকা ন আৰু অলপ তেনেকৈ আৰু একশ্যনবিলাক দি থাকা তেনেকৈ ভাল লাগে, তাকে সুধিলোঁ মানে অলপ। অঁ কি কৈছা তুমি? কাহিনীটো কাহিনীটো এনেই ইমান তেনেকুৱা তেনেকুৱা তুমি যেনেকুৱা ভাবিছা তেনেকুৱা নহয়, চ' অলপ ভাল টাইপৰে হ'ব,
ভাল লাগিব মানে কি পাৰ্ট ওৱানখনত যেনেকুৱা হৈছে ন তাৰ মানে দ্বিতীয় খণ্ডটো অলপ ভাল ভাল দিব কাৰণে ট্ৰাই কৰি আছে মানে চ' সেইকাৰণে তোমাক ট্ৰাই চইচ কৰা হৈছে আৰু আৰু মানে কি তুমি তুমি তোমাৰ তোমাৰ হেৰি মন্তব্য মন্তব্যটো দিয়াচোন কথাটো শুনা যোনখন শ্বৰ্ট ফিল্মখনত যে কথাটো কৈছিলোঁ তোমাক অঁ ইয়াতে মানে কেমেৰা চেমেৰা একো নাই খালি মোবাইলতে বনোৱা হ'ব হা তুমি অলপ লাজ নকৰিবা মানে কি পাব্লিকৰ মাজত তেনেকৈ মোবাইলত দি মানে কি ভিডিঅ' এটা বনোৱা হ'ব লাজ চাজ কৰিব নালাগে আৰু আমি যিখন পাৰ্ট ওৱানখন বনাইছিলোঁ ন সেইখনতো আমি এই নকিয়া নকিয়া মোবাইলকেইটা আছে যে সেইকেইটা দি তেনেকৈ বনাইছিলোঁ মানে পাৰি ন নকিয়া মোবাইলত কেমেৰা আছে নহয় নকিয়া মোবাইলৰ নিচিনা কেমেৰা কেমেৰা কোৱালিটি ভাল বহুত আৰু তেনেকুৱা নিচিনা কোৱালিটি কেমেৰা বেলেগ নাই আৰু পাৰে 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 এই বনা বুলি ক'লে চবতে পাৰে নকিয়া মোবাইলটো মানে কি এনেকুৱা আছিলে তোমাৰ কেমেৰা দুটা আছিলে চ' কীবৰ্ড মোবাইল হয় তেনেকুৱা আছিলে নাছিলে আৰু তেনেকুৱা স্ক্ৰীণ টাচ মানে ইমান আৰু বাজেটটো মানে কম দামতে কমতে ৰাখিম বুলি ভাবিছোঁ মানে অলপ আৰু তোমাৰ তোমাকো কিবা এটা দিব লাগিব 200-300 টকা এটা দিব লাগিব ন হয়নে নহয় অঁ তাকেই ভালেই হ'ব এনে মানে কি কি কৈছা এডিটটো তোমাৰ আমাৰ হেৰি আছে ছেটআপ এটা আছে 3-4টা মোবাইল আছে তাতে মানে এডিট হয় আৰু তুমি যদি ট্ৰাই কৰা তেতিয়াহ'লে তোমাৰ কম্পিউটাৰত লেপটপত এডিট কৰিব কাৰণে নালাগে তুমি যদি কোৱা তেতিয়াহ'লে মোবাইলতে বেষ্ট এডিট কৰিব পাৰি মানে অঁ তাকে মানে কি তুমি সেইটো টেনশ্যন ল'ব নালাগে এডিটৰ কাৰণে খালি তুমি লাজ নকৰিলে হ'ল আৰু মানে কি মোবাইলতে বনোৱা হ'ব ন পাৰিবা তুমি যদি ট্ৰাই কৰা চব পাৰিবা কিন্তু হেৰি তোমাক মই কেৰেক্টাৰটো অকণমান কৈ দিছোঁ শুনা তোমাৰ কেৰেক্টাৰটো হেৰি হ'ব অলপ পাব্লিকৰ মাজত মানে দৌৰিব লাগে আৰু পিছে পিছে গুণ্ডাই খেদিব মানে আগে আগে তুমি দৌৰিব লাগে হা তাৰপৰা মানে মাজতে মানে এই মেইন হিৰ'জন মানে কি এণ্ট্ৰি হ'ব তাতে মানে ফাইটিং অলপ হ'ব ফাইটিংটো অলপ বেলেগ ধৰণৰ হ'ব বেলেগ জেগাত কৰি দিম বাৰু খালি তুমি লাজ নকৰিবা দৌৰাখিনি পাব্লিকৰ মাজত দৌৰিব লাগিব মানে আমাৰ বজাৰ এখন আছে মানে বৃহস্পতিবাৰে বজাৰ বহে মানে আমাৰ ইয়াতে চ' তাৰ মাজতে মানে শ্বুটিংটো কৰি দিম বুলি ভাবিছোঁ ভালে হ'বনে ভালে হ'ব নেকি নাম্বাৰটো তোমাৰ হেৰিত ইনষ্টাগ্ৰামৰ পৰা লৈছোঁ ন পাৰিবানে মানে পাৰা যদি তেতিয়াহ'লে আমি ফিক্স কৰি দিম মানে আৰু বেলেগ হিৰোইন বিচাৰি নোফোৰ আৰু কি কৈছা এইটো এইটো শুনা এইটো যোনটো নকিয়া মোবাইল ন এইটো নকিয়া মোবাইলৰ মানে কি আগৰতো নহয় এইটো নতুনকৈ নতুনকৈ যিকেইটা ওলাইছে ন নকিয়া মোবাইলৰ এইকেইটা এইকেইটা কেমেৰাহে হ'ব ভাল কোৱালিটি ভাল মানে তোমাৰ অহাটো টেনশ্যন ল'ব নালাগে তোমাৰ অহাটো আমি ফিক্স কৰি দিম আমাৰ ল'ৰা এটা আছে চাইকেল 3খনমান লৈ পিনে যাব তুমি পাৰিবা ন এই কিবা পিছৰ পিছফালে কেৰিয়াৰ আছে ন তাতে উঠি আহিব পাৰিবা নহ'লে হেৰি কৰিবা তোমাক এই থাম আগত যোনপাত থাম আছে ন তাতে মানে গাৰু দুটামান দি দিম তুমি তাৰ ওপৰতে বহি আহিব পাৰিবা কি কোৱা তুমি সেইটো অহাটোৰ কাৰণে চিন্তা কৰিব নালাগে দিয়া আমি চব যোগাৰ কৰি থৈছোঁ এইবিলাক থাকিব লাগিব মানে কি চাইকেলত পাৰিবা শুনা শুনা আমি যিকেইটা কিবা কিবা পাইলটকেইটা যোনকেইটা ৰাখিছোঁ ন সেইকেইটা মানে পূৰা এক্সপেৰিয়েঞ্চ আছে আছে ন গুৱাহাটী মৰিগাঁও বহুত দূৰ দূৰ মানে চাইকেল লৈ যায় চাইকেল ৰাইড কৰে মানে চ' সেইকেইটা ইউটিউব চেনেল আছে সেইকেইটা চ' সেইকেইটা মানে এতিয়া সিহঁতকে মানে কি আমি জইন কৰি থৈছে ইয়াতে চ' তোমাক সেইকেইটাই আনিব যাব তুমি আহিব পাৰিবা দিয়া টেনশ্যন নাই যদি কিবা অসুবিধা পোৱা তেতিয়াহ'লে তুমি মোক ফোন এটা কৰি দিলে হ'ল ময়ো চাইকেল লৈ এখন লৈ পিনে মই যাম ন মানে আমাৰ বাজেট কম যে হয় আৰু মানে কি আমি ইমান মানে কি হেৰি নহয় মানে অলপ
ওপৰ টাইপৰ মানুহ নহয় মানে, অলপ তলৰ টাইপৰ মানুহ মানে, গাঁৱলীয়া মানুহ চিনি পোৱাই আৰু কেনেকুৱা। তুমি কি বেয়া পাইছা নেকি চাইকেলৰ কথা কোৱাৰ কাৰণে? তুমি খালি উঠিহে আহিব লাগে ন, আমি আমাৰ যিকেইটা পাইলট কেইটা আছে ন, একেটাইহে তোমাক চলাই আনিব, তুমি উঠিহে আহিব লাগে খালি। ঠিক আছে, তেতিয়াহ'লে তোমাৰ এই চাইকেলৰ হেৰিটো কেঞ্চেল কৰি দিওঁ, তোমাক ঠেলাকে এখন দি দিওঁ ন, ঠেলাত মানে কি তুমি আৰামত শুই শুই আহিব পাৰিবা। কি কোৱা, মানে কি মজাকৈ শুই শুই আহিব পাৰিবা, মানে দুই তিনিটামান দি পঠাম আৰু চাইডে চাইডে কলগছ লগাই দিম, মানে যেনেকুৱা বিয়া হোৱাৰ নিচিনা তেনেকৈ আৰু পঠাই দিম, আহিব পাৰিবা তুমি। কি কোৱা, মানে কি আমি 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 শুনা, আমি মানে যেনেকুৱা হিৰোইন যেনেকুৱা আদৰোঁ ন, তেনেকৈ মানে আমি অলপ ভালদৰে আদৰোঁ মানে। ইয়াত আহি পেলাই মানে চাহ বিস্কুট দিয়া হয়, মেৰিগ'ল্ড বিস্কুট আৰু লাল চাহ দিয়া হয়। তাৰপৰা তুমি দুপৰীয়া যদি ভাত চাত খাওঁ পাওঁ খাওঁ বুলি কোৱা, তেতিয়াহ'লে কচু তৰকাৰী আৰু এই লোকেল চৰাই তেনেকৈ খাব পাৰিবা আৰু মজাকৈ। ক'লা কচু আছে যে, ক'লা কচুৰ লগত মজাকৈ বনাই দিয়ে মানে, আমাৰ ৰান্ধনি আছে ইয়াতে। চব পাৰিবা চাগে ন, তেনেকৈ ইমান মানে নোৱাৰিবা নেকি? কেলে নোৱাৰিব, পাৰিবা তুমি, তাই ক'লে নহয় তেনেকৈতো, তেনেকৈ মানে তোমাৰ চিনাকি হ'লোঁ, চ' তুমি যদি ভালকৈ চিনাকি হওঁ বুলি বিচৰা তেতিয়াহ'লে তুমি হোৱাটছএপত মোৰ লগত মেছেজ কৰিবা, ভালদৰে চিনাকি হৈ ল'ম। তাৰপৰা আজি খবৰটো আজি তুমি নিদিলেই হ'ব, বা চাইকেলটো কেঞ্চেল কৰি দিলোঁ দিয়া, তুমি বিন্দা ঠেলাত শুই শুই আহিব পাৰিবা, গাৰু কেইটামান দি উঠাম আৰু। পাৰিবা, কিয় নোৱাৰিবা, শুই শুই আহিব লাগে ন, তুমিতো গাড়ীত আহিলেতো এনেও বহি বহিহে আহিব পাৰিবা, এই ঠেলাখন দি পঠালে কি মজাকৈ শুই শুই আহিব পাৰিবা ন, হয় নাই কোৱাচোন? এনে তোমাৰ এনে এনে তুমি দিনত কিমান কেইসাঁজ ভাত খোৱা, মানে কি ভাত কেইবাৰ খোৱা? অঁ দিনত মানে কি দিনত দুবাৰ আৰু ৰাতি এবাৰ খোৱা, আৰু চৌবিছ ঘণ্টা তিনিবাৰ খোৱা, আৰু চৌবিছ ঘণ্টা তিনিবাৰ খালে আমাৰ ইয়াততো তেনেকুৱা ফেচিলিটিটো নাপাবা তুমি, মানে কি ভাত এবাৰেই দিয়া হ'ব, আৰু কি হেৰিটো চাহটো বেছিকৈ দিয়া হ'ব, খনাই দিয়া হ'ব, 5 মিনিটৰ মূৰে মূৰে চাহ দি থকা হ'ব, লাল চাহ আৰু মেৰিগ'ল্ড বিস্কুট দিয়া হ'ব। কি কৈছা, যোৰহাটৰ এই বিকাশ বিকাশঘাট বুলি গাঁও এখন আছে চিনি পোৱা? বিকাশঘাটৰ লগতে পেলাইমা, পেলাইমা বুলি গাঁও এখন আছে যে, সেই পেলাইমা গাঁৱৰ পৰা ফোন কৰিছোঁ মই। এতিয়া তুমি কোৱাচোন, কি কৈছা? মানে কি কিবা চিনেমা কৰিছিলা নেকি, শ্বৰ্ট ফিল্ম কিবা কিবি? অঁ ভিডিঅ' চং কৰিছিলা ন, এনেই আমাৰ যোৰহাটখন এনেও ভাল, মানে কি অলপ চিনাৰী ভাল ভাল আছে ন। পাৰিবা তুমি, কিয় নোৱাৰিবা, এই শুনা শুনা শুনা, তুমি তুমি নাহাঁহিবা, নাহাঁহি নাহাঁহিবা তুমি বুলি হেৰিত মাৰি দিবাচোন, কিবা ইউটিউবত চাৰ্চ কৰিবাচোন পাৰ্টখন, সেইটো নকিয়া মোবাইলতে বনোৱা হয়, কি মজা একদম, এই ফাকি বঢ়িয়া লাগে বেকগ্ৰাউণ্ডটো, এনেকুৱা ভাল লাগে মানে। আৰুতো তুমি কেৰেক্টাৰটো এনেই চাইকেলতে উঠিবই লাগিব ন, যেতিয়া শ্বুটিঙত থাকিবা, আহোঁতে পাৰিবা ন, কিয় নোৱাৰিবা, তুমি খালি উঠিহে আহিব লাগে ন, এনেইতো আমাৰ পাইলট কেইটাহে লৈ আহিব তোমাৰ। কি কোৱা, শুনা পাইলট কেইটাক যে সেইকেইটাক যে খালি খালী হাতে নপঠাওঁ নহয়, সিহঁতক মানে কি টিফিন দি দিয়া হ'ব, মানে ডাঙৰ ডাঙৰ টিফিন দি দিয়া হয় মানে, সিহঁতৰ কাৰণে নহয় তোমাৰ কাৰণে দি দিয়া হ'ব, চ' তুমি যেতিয়া খাওঁ বুলি কোৱা তেতিয়া মানে ৰাস্তাতে ৰখাই পিনে মানে তোমাক মানে কি ভাত চাত বাঢ়ি দিব, কিবা কিবি বাঢ়ি দিব, তেনেকৈ খাব খাই কিনে আহিব পাৰিবা, তুমি খাই বৈ আহিব পাৰিবা, টেনশ্যন নল'বা আকৌ। আমাৰ ইয়াতে পাৰিবা, কিয় নোৱাৰিবা, চাহটো খনাই পাবা ন, ভাত এসাঁজ পাবা দিনটোত। হা হা, অঁ মানে কি তুমি যদি তেনেকুৱা নোৱাৰা তেতিয়াহ'লে আমাৰ ঘৰলৈ লৈ আহিম আৰু,
আমাৰ ঘৰতে মানে কি কি হয় ডেইলি মানে কি আলু পিটিকা আৰু দালিহে খোৱা হয় মানে। তুমি যদি পাৰা তেতিয়াহ'লে আমাৰ ঘৰতে পাৰিবা, কিন্তু ৰাতি ৰাতি বৰষুণ পৰিলে তুমি উঠি যাব লাগিব, কিন্তু গম পাইছানে মানে কেনেকে মানে কি পানী পানী পৰে আমাৰ ঘৰটোত। ঠিকে আছে দিয়া, মানে কি তোমাক কথাটো কৈ দিওঁ, শুনা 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 শুনা, এইবিলাক চব ফেক হয়। আৰু মানে কি এনেই প্ৰেংক কল এটা কৰি আছিলোঁ তোমাক, চ' আৰু আৰু মানে কি মই মৰিগাঁও কিবা যোৰহাটৰ পৰা নহয় মই মৰিগাঁৱৰ পৰা কল কৰি আছোঁ তোমাক, তুমি মৰিগাঁও চিনি পোৱা চাগে, অঁ তাৰ পৰা কল কৰি আছোঁ। আৰু মোৰ চেনেল এটা আছে সৰু খুৰা শৰৎ খুৰা বুলি, চ' তাতে মানে প্ৰেংক কল কৰোঁ, চ' তোমাকো কৰিলোঁ, অঁ বেয়া চেয়া নাপাবা হা। আৰু যিখিনি ক'লোঁ চব ফেক মানে এইখিনি দেই, অঁ তাকেই দিয়া। আৰু চেনেলটোৰ বিষয়ে অলপ কৈ দিবা নেকি, অঁ ঠিক আছে থেংক ইউ, ঠিক আছে বেয়া নাপাবা হা, ৰাখিছোঁ, অঁ দিয়া বাই বাই। চ' গাইজ মানে কি বেছিটো ভিডিঅ'টো বেছি বহুত বেছি দীঘল হৈ যাব, তো তাৰ কাৰণে মই নিজে কৈ দিবলগীয়া হ'ল, চ' ভিডিঅ'টো কেনেকৈ পালে কেনে পালে জনাব। আৰু ভিডিঅ'টো মানে কি কিছুমানে বহুত কিছুমানে চাই ভিডিঅ' আৰু লাইক নকৰে মানে, চ' লাইক এটা কৰি দিব চেনেলটোলৈ, যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজিলৈ ইমানতে ৰাখিলোঁ, বাই বাই।